Jorhatot BJP bitro. BJP Trinamol Kormie, Uzarise Khov. Jorhatot BJP tyag koribo pare, bohu neta kormie. Umimi joli thoka Juikura, hotat jen dabdabai joli uthil. Lokosabha nirbachanot Jorhat Sanghadiyo Samastit, beyakoi porasto hoisil BJP. Jorhat jilakhonoto mukh thekecha khaisil BJP. Tar pisote doliyo netritwor biruddhe khob uzarise Dollar Trinamol Kormie. Dollar Kamkazot Hontusto Nohoy. Jorhatot BJP'r Ejon Jestho Neta Ishwar Prasanna Bordoloi. Eo BJP'r Banijjo Kokhor Rajyik Soha Ahbayok. Jilar Prakton Sadharan Sampadoko Bordoloi. BJP Tyag Korar Sambhabona Ase Ejon Netar. Gotike moi jun dolote nathaku, rais mor logot ase. Ar raisor morom ashirbad loi moi agbahibo bisarim. Aru ei khetrot alochona moi nischoykoi siddhanto alochona madhyome siddhanto lom. আৰু আমাৰ আজি 4-5 দিন আমাৰ খঘনাই আমাৰ বৈঠকবিলাক হৈ আছে আমাৰ শুভাকাংক্ষীসকলৰ মাজত আজিও আছে মই এতিয়া ইয়াৰ পৰা বাহিৰে বাহিৰে মই টিয়কলৈকে যাম আৰু টিয়কটো বহুখিনি ৰাইজ ৰখি আছে মোৰ কাৰণে গতিকে ৰাইজৰ যি সিদ্ধান্ত সেই সিদ্ধান্ত লৈ মই আগবাঢ়িম কংগ্ৰেছলৈ যাব পাৰে ঈশ্বৰ প্ৰসন্ন বৰদলৈ কংগ্ৰেছৰ নেতা আছিল এটা সময়ত ঈশ্বৰ প্ৰসন্ন বৰদলৈ দলীয় নেতৃত্বই লোকসভা নিৰ্বাচনৰ সময়ত বিজেপিৰ বহু কৰ্মীক একাখৰিয়া কৰি ৰখাৰো উঠিছে অভিযোগ। খেককৈ আমাৰ তৃণমূল কৰ্মীসকল অকমান খুবত থকা যেন অনুমান হয় আৰু এইবিলাক আমাৰ লগত আলোচনাও কৰি থাকে গতিকে এই বিষয়ত গতিকে সেইখিনিকে ক'বলৈ যাম যে দলে ভাল ধৰণে বিচাৰ কৰি যাতে অনাগত দিনত দলটোক শক্তিশালী কৰাৰ ক্ষেত্ৰত যাতে আগভাগ লয়। লোকসভা নিৰ্বাচনত জোৰহাটৰ বিজেপিৰ শীৰ্ষ নেতাসকলে দললৈ ভোটনাত চূড়ান্তভাৱে ব্যৰ্থ হ'ল ইয়াকে লৈ খবিজা জিলাখনৰ কৰ্মী কংগ্ৰেছলৈ এখন ভৰি দাঙি আছে জোৰহাটৰ বিজেপিৰ বহু নেতা কৰ্মীয়ে ভিডিঅ' জাৰ্নেলিষ্ট তপনৰ সহযোগত উত্তম শইকীয়া ৰিপৰ্ট প্ৰাগ নিউজ